নমস্কাৰ, মই মিন্টু ডেকা আৰু এই মুহূৰ্তত লৈ আহিছো ৰাজ্যবাসীলৈ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আৰু এই খবৰ কেইটা এগৰাকী অসমৰ নাগৰিক হিচাপে আপুনি জনাটো আৰু চোৱাটো অত্যন্ত দায়িত্ব। এই 5 মিনিটৰ নিউজ কেইটা সম্পূৰ্ণকৈ চাই থাকিব। যদি এনেকুৱা নিউজ আপুনি নিতৌ বিচাৰে, তেন্তে এই চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। তেন্তে লৈ আহিছো আজিৰ প্ৰথমটো খবৰ। আৰু আজিৰ প্ৰথমটোৱে লৈ আহিছো ৰাজ্যবাসীলৈ এটা সুখবৰ। এইবাৰ 45 ইউনিট বিনামূলীয়া বিদ্যুৎ দিব হিমন্ত চৰকাৰে। এই মুহূৰ্তত জনাই আছো বিগ ব্ৰেকিং নিউজ, 45 ইউনিট বিনামূলীয়া বিদ্যুৎ দিব বিজেপি চৰকাৰে। বিনামূলীয়া বিদ্যুৎ যোগানক লৈ হিমন্ত চৰকাৰৰ বৃহৎ ঘোষণা। দৰিদ্ৰ সীমাৰেখাৰ তলৰ পৰিয়ালে লাভ কৰিব এই বিনামূলীয়া বিদ্যুৎ সেৱা। এতিয়াৰে পৰা 45 ইউনিটলৈকে বিনামূলীয়া বিদ্যুৎ লাভ কৰিব দৰিদ্ৰ সীমাৰেখাৰ তলৰ পৰিয়ালে। আজি এনেদৰে শক্তিমন্ত্ৰী বিমল বৰাৰ এই বৃহৎ ঘোষণা। আৰু এই মুহূৰ্তত লৈ আহিছো আটাইতকৈ এটা ডাঙৰ খবৰ। আপুনিও দোকানত য'তে ত'তে QR code স্কেনিং কৰিছে নেকি? যদি কৰিছে, এই বাতৰিটো আপোনাৰ বাবে খুবেই গুৰুত্বপূৰ্ণ, কিয়নো SBIৰ পৰা এক সতৰ্কবাণী আহিছে যে QR code স্কেনিং নকৰিব, খালী হৈ পৰিব আপোনাৰ একাউণ্ট। এই মুহূৰ্তত জনাই আছো এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। SBI গ্ৰাহকলৈ দিছে এক সতৰ্কবাণী। SBI গ্ৰাহকলৈ QR code স্কেনিঙক লৈ আহিছে এক সতৰ্কবাণী। এতিয়াৰে পৰা যিকোনো ব্যক্তিয়ে দিয়া QR code গ্ৰহণ নকৰিব আপুনি। QR code স্কেনিঙক লৈ দেশত বৃদ্ধি পাইছে প্ৰবঞ্চনা। আৰু এতিয়া বাতৰিটো মন কৰিব যে অজ্ঞাত ব্যক্তিয়ে দিয়া QR code স্কেনিং কৰিলে খালী হৈ পৰিব পাৰে আপোনাৰ একাউণ্টৰ টকা। আৰু এতিয়াৰে পৰা QR code মেছেজ অথবা ইমেইলত আহিলে স্কেনিং কৰাৰ পৰা বিৰত থাকক। আৰু এতিয়া জনাই আছো QR code প্ৰবঞ্চনাৰ পৰা আপুনি কেনেকৈ ৰক্ষা পাব। এতিয়াৰে পৰা QR পেমেণ্ট কৰাৰ সময়ত UPI ID ভেৰিফাই কৰক। এতিয়াৰে পৰা QR কোডত ধন প্ৰেৰণ কৰাৰ পূৰ্বে মোবাইল নম্বৰ, নাম আৰু UPI ID ভেৰিফাই কৰক। আৰু ইপিনে মন কৰিব যে UPI পিন কোনো ব্যক্তিৰ সৈতে আদান প্ৰদান নকৰিব। আৰু এই মুহূৰ্তত লৈ আহিছো এটা বিগ ব্ৰেকিং নিউজ। এই বাতৰিটো ৰাজ্যবাসীয়ে মন কৰিব। যদি সাহস আছে, তেনে নিৰ্বাচন খেলি দেখুৱাওক। যদি মোদীৰ 56 ইঞ্চিৰ বুকু হয়, তেন্তে দিল্লীত আহি নিৰ্বাচন খেলি দেখুৱাওক। আজি এই প্ৰত্যাহ্বান অৰবিন্দ কেজৰিৱালৰ। এই মুহূৰ্তত জনাই আছো বিগ পলিটিকেল নিউজ। যদি সাহস আছে, তেন্তে BJPয়ে আমাৰ বিৰুদ্ধে নিৰ্বাচন খেলক। BJPয়ে নিজকে বিশ্বৰ সৰ্ববৃহৎ দল বুলি কয়, কিন্তু বিশ্বৰ আটাইতকৈ সৰু দল আম আদমি পাৰ্টীলৈ ভয় খাইছে BJPয়ে। 56 ইঞ্চিৰ বুকুৰ কথা কয় BJPয়ে। যদি সঁচাকৈ 56 ইঞ্চিৰ বুকু আছে, তেন্তে নিৰ্বাচন খেলি দেখুৱাওক। এই মন্তব্য অৰবিন্দ কেজৰিৱালৰ। লগতে অৰবিন্দ কেজৰিৱালে মন্তব্য কৰিছে যে 8 বছৰ চৰকাৰ চলোৱাৰ পিছত বিবেক অগ্নিহোত্ৰীৰ শৰণ ল'বলগীয়া হৈছে প্ৰধানমন্ত্ৰী মোদীয়ে। আৰু ইপিনে কাশ্মীৰ ফাইল চিনেমাখনৰ কৰ ৰেহাই কৰাৰ কাৰণে প্ৰতিবাদ কৰি আছে BJPয়ে। কেজৰিৱালৰ মন্তব্য, চিনেমাৰ পষ্টাৰ লগোৱাত এতিয়া ব্যস্ত হৈ পৰিছে BJPৰ নেতা কৰ্মীসকল। ইমানেই যদি চিন্তা, তেন্তে ইউটিউবত দি দিয়ক দ্য কাশ্মীৰ ফাইল চিনেমাখন। সকলোৱে বিনামূলীয়াকৈ দ্য কাশ্মীৰ ফাইল চাব পাৰিব। আৰু লগতে এইবুলিও মন্তব্য কৰিছে যে কাশ্মীৰী পণ্ডিতৰ নামত একাংশই কৌটি কৌটি টকা আয় কৰিছে আৰু BJP কৰ্মীয়ে ইয়াৰ পষ্টাৰ লগাই আছে। দিল্লীৰ বিধানসভাত এইদৰে মোদী চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰিল অৰবিন্দ কেজৰিৱাল। আৰু এই মুহূৰ্তত লৈ আহিছো এটা বিগ পলিটিকেল নিউজ। এইবাৰ পশ্চিমবংগত নিৰ্বাচনী প্ৰচাৰ চলাব হিমন্ত বিশ্ব শৰ্মাই। এই মুহূৰ্তত জনাই আছো বিগ ব্ৰেকিং নিউজ। এইবাৰ পশ্চিমবংগত উপ নিৰ্বাচনৰ প্ৰচাৰ চলাব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এইবাৰ মমতাৰ দুৰ্গত প্ৰচাৰ অভিযানত নামিব হিমন্ত বিশ্ব শৰ্মা। পশ্চিমবংগত BJPৰ হাই ভল্টেজ প্ৰচাৰৰ তালিকাত হিমন্ত বিশ্ব শৰ্মাৰ নাম। এইবাৰ পশ্চিমবংগৰ উপ নিৰ্বাচনৰ প্ৰচাৰৰ দায়িত্ব হিমন্ত বিশ্ব শৰ্মাক। আৰু এই মুহূৰ্তত লৈ আহিছো এটা বিগ ব্ৰেকিং নিউজ। আগষ্টত ভাৰতত কভিডৰ চতুৰ্থটো ঢৌ অহাৰ সম্ভাৱনা। এই মুহূৰ্তত জনাই আছো এটা ডাঙৰ খবৰ। আগষ্টত ভাৰতত কভিডৰ চতুৰ্থটো ঢৌ অহাৰ সম্ভাৱনা কৰা হৈছে।
কর্ণাটকের স্বাস্থ্যমন্ত্রী ডাক্তার কে সুধাকরের মতে কোভিডর চতুর্থটো ঢৌ অহার সম্ভাবনা, যার বাবে জনতাক সতর্ক হয়ে থাকবলে আহ্বান জানাইছে। আর এটা মন করব যে ফিলিপাইন্সত ধরা পড়া অমিক্রন BA.2 ওলাইছে একটা নতুন ভেরিয়েন্ট। আর ইপিনে 40খন দেশলৈ বিয়পি পড়ছে এই নতুন শক্তিশালী ভেরিয়েন্ট। আগস্ট মাহত ভারতত চতুর্থটো ঢৌ আহিব বলে আশঙ্কা প্রকাশ করেছে ডাক্তার কে সুধাকরে। আগস্ট মাহত কোভিডর চতুর্থটো ঢৌ আহিব বলে মন্ত্রীগুলির ভাষ্য। লগতে এই বলেও মন্তব্য করেছে যে আতঙ্কিত হওয়ার প্রয়োজন নাই, ভ্যাকসিনের অভিযান চলি আছে বাবে বেশি চিন্তার প্রয়োজন নাই বলে ভাষ্য করেছে। আর এই মুহূর্তে আই পড়ছে একটা বিগ ব্রেকিং নিউজ। মেট্রিক পরীক্ষার মাত্র 15 মিনিটের পিছতে মোবাইলে মোবাইলে ভাইরাল হল প্রশ্ন কাকত। এই মুহূর্তে জানাইছো একটা ডর খবর, মেট্রিক পরীক্ষার মাত্র 15 মিনিটের পিছতে মোবাইলে মোবাইলে ভাইরাল হল প্রশ্ন কাকত। ধুবুরীর পাগলঘাট পরীক্ষা কেন্দ্রর প্রশ্ন কাকত বাহির হওয়া বলে সন্দেহ করা হয়েছে। মেট্রিকর বিজ্ঞান বিষয়ের পরীক্ষা চলি থাকার কিছু সময় পিছতে মোবাইলে মোবাইলে প্রশ্ন কাকত ফাদিল হল। ধুবুরীর পাগলঘাট পরীক্ষা কেন্দ্রর প্রশ্ন কাকত বাহির হওয়া বলে সন্দেহ করা হয়েছে। আর এই মুহূর্তত লিছু ক্রিকেট প্রেমী সকলের বাবে একটা বিগ ব্রেকিং নিউজ। IPL 2022 এই খেল সমূহ 26 মার্চের আরম্ভ হব। ইন্ডিয়ান প্রিমিয়ার লীগের এই 15তম সিজন 26 মার্চের 29 মে খেলা হব। এইবার মোট 10টা দল নামি আছে আর 77খন খেল আছে। কিন্তু এতিয়া MS ধোনি আর বিরাট কোহলি খেলোয়াড় হিসাবে খেলি থাকা দেখা যাব। আর এটা ডর খবর এইটাই যে ধোনি আর কোহলি দুজনে অধিনায়কত্ব ত্যাগ করেছে। কিন্তু যদি আপনি সামগ্রিক টি-20র রেকর্ড লক্ষ্য করে MS ধোনি শীর্ষত আছে। 3খন টি-20 খেলত অধিনায়কত্ব করেছে, 177খন ম্যাচত জিকিছে আর আনহাতে 118খন পরাজিত হয়েছে। পৃথিবীর আন কোনো অধিনায়কে কেতিয়াও 300খন খেলত অধিনায়কত্ব করার অভিলেখ গড়িব পরা নাই। আর ইপিনে বিরাট কোহলির বিষয়ে কবলৈ গলে 190খন টি-20 অধিনায়কত্ব করেছে। সর্বাধিক খেলত অধিনায়ক হওয়ার ক্ষেত্রে সামগ্রিকভাবে তৃতীয় সর্বাধিক, 94খন ম্যাচত জিকিছে আনহাতে 85খন পরাজিত হয়েছে। এতিয়া RCBর উপরেও টিম ইন্ডিয়ার অধিনায়কত্ব ত্যাগ করেছে। এনে পরিস্থিতিত 200র সীমা স্পর্শ করব নারিব। আর ইপিনে রোহিত শর্মার বিষয়ে কবলৈ গলে মুম্বাই ইন্ডিয়ান্সক 5বার IPL খিতাব প্রদান করেছে। এতিয়া টিম ইন্ডিয়ার অধিনায়ক হয়েছে। অধিনায়ক হিসাবে 162খন টি-20 খেলত অধিনায়কত্ব করেছে। চলিত সিজনত গৌতম গম্ভীরক ব্যাকসিট দিব। গম্ভীরে 170খন টি-20 খেলত অধিনায়কত্ব করেছে। মন করবলগিয়া যে রবীন্দ্র জাদেজার উপরেও হার্দিক পান্ডিয়া আর মায়াঙ্ক আগরওয়ালাক প্রথমবারের বাবে অধিনায়কত্ব করা দেখা যাব। দলটোর সকলোরে পৰা যথেষ্ট প্রত্যাশা আছে।